Good morning, dear students. We have already finished, we are going to finish the chapter Cell, the Unit of Life. As therefore, we have already focused everything regard the cell. Yes, till that also we have not said regard the cilia flagella. In the former class, I have focused regard the plasma membrane. I have said that different types of molecule can pass across the membrane by different procedure. As for example, diffusion. এতিয়া মই বেসিক্যালি আজিৰ এই 7 ক্লাছত আমি আজি চেপ্টাৰটো শেষ কৰিব লাইছো কোষ জীৱৰ গঠন নামৰ যেটো চেপ্টাৰ সেই চেপ্টাৰটো আজি শেষ কৰিব লাইছো ইয়াৰ পৰৱৰ্তী সময়ত আমি যেতিয়া অফলাইন ক্লাছ পাম আৰু অফলাইন ক্লাছ পোৱাৰ লগে লগে এই চেপ্টাৰটো যদি কিবা তোমালোকৰ খেলিমেলি থাকে ইফ তোমালোকৰ যদি কনফিউজন থাকে তেতিয়ালে তোমালোকে again you may ask regard the distinguished term distinguished subject matter হেতু বেলেগ কথা কিন্তু আমি চেপ্টাৰটো শেষ কৰিম এতিয়া সেল দা ইউনিট অফ লাইফ ইয়াৰ আগৰ ক্লাছত আমি মোৰ মনত পৰিছে যে প্লাজমা মেমব্ৰেনৰ কথা পাতিছিলো আমি কোষাবৰণৰ কথা পাতিছিলো বা প্লাজমা আবৰণৰ কথা পাতিছিলো আমি কৈছিলো যে পানী বা বিভিন্ন ধৰণৰ খনিজ লৱণ বিভিন্ন ধৰণৰ নিউট্ৰিয়েন্টস মাইক্ৰোমলিকুল এইবিলাক প্লাজমা বৰণৰ মাজেৰে বিভিন্ন প্ৰক্ৰিয়াৰে প্ৰবাহিত হয় পৰিবাহিত হয় আৰু সেই প্ৰক্ৰিয়াবিলাকৰ ভিতৰত ডিফিউজনৰ কথা আমি ক'ব লাগিব ডিফিউজন শব্দটো DIFFUSION diffusion মানে কি জানানে diffusion means transportation of molecules along with the concentration gradient যিকোনো মলিকুল এটা কোষাবৰণৰ মাজেৰে বেছি ঘনত্বৰ পৰা কমলৈকে প্ৰবাহিত হোৱা যেটো ঘটনা হেতু হৈছে ডিফিউজন এটা পদ্ধতি আছে অ্যাক্টিভ ট্ৰান্সপোর্ট অসমীয়াত সক্ৰিয় পৰিবহন বুলি কোৱা হয় Active transport means transportation of molecule across the membrane with the help of carrier or against the concentration gradient. ঘনত্বৰ বিপৰীতে অৰ্থাৎ কম ঘনত্বৰ পৰা বেছি ঘনত্বলৈ যদি মৌলবিলাকৰ সলিউট বিলাকৰ প্ৰবাহ হয় আৰু এই ক্ষেত্ৰত যদি এনাৰ্জি দৰকাৰ হয় হেতু অ্যাক্টিভ ট্ৰান্সপোর্ট passive transport নিষ্ক্ৰিয় পৰিবহন passive transport means transportation across the membrane along the concentration gradient বেছি ঘনত্বৰ পৰা কম ঘনত্বলৈ যদি প্ৰবাহিত হয় if energy is also not required if carrier is also not required that is the passive transport আৰু তোমালোকে অসমোসিসৰ কথা জানা অসমোসিস মানে আশ্ৰিতি খিসমিস এটা পানীত ডুবাই থৈ দিছো ফুলি উঠিছে from lower concentration to higher concentration solvent transport that is the osmosis মই এইমাত্ৰ খাই উঠা চাহ কাপত চেনি আৰু চাহপাত হৈছে সলিউট আৰু ওয়াটাৰ খিনি হৈছে সলভেন্ট মই কৈ আছো কি from lower concentration to higher concentration if solvent transport that is the osmosis গতিকে এই সকলোবিলাক প্ৰক্ৰিয়া ইয়াতে এটা আছে সিলেক্টিভ পারমিএবিলিটি শব্দ এটা আছে সিলেক্টিভ পারমিএবিলিটি the term selective permeability is also concerned with the transportation of molecule তাৰমানে উপাদান বিলাক বিভিন্ন দ্ৰব্য বিলাক বিভিন্ন মলিকুল বিলাক সিলেক্ট কৰি ট্রান্সপোর্ট কৰি দিয়া কথাটো হৈছে সিলেক্টিভ পারমিএবিলিটি এই সকলোবিলাক প্ৰক্ৰিয়া all those phenomenon are concerned with the transportation of molecule across the plasma membrane এই কথাটো মই ইয়াৰ আগৰ ক্লাছত কৈছিলো probably I have not cited regard the polar molecule বিলাক কেনেদৰে প্লাজমা মেমব্ৰেনৰ মাজেৰে বা কোষাবৰণৰ মাজেৰে প্ৰবাহিত হয় সেই কথাটো হয়তো কোৱা নাছিলো স্পষ্ট হৈ polar molecules can transport by means of active transport
polar molecules for the purpose of the transportation of polar molecule carrier as well as energy would be required. ATP molecule energy যোগান ধৰিব লাগিব আৰু carrier molecule দৰকাৰ হ'ব সোডিয়াম পটাছিয়াম এই সকলো বিলাক যে polar molecule বিলাক আছে আৰু সেই polar molecule বিলাক প্লাজমা মেমব্ৰেনৰ মাজেৰে বিভিন্ন carrier আৰু এনাৰ্জিৰ সহায়ত ট্ৰান্সপোৰ্টেশন হয় In the former class, I have already said regard the cell membrane. Today again, I have focused regard the transportation mechanism that takes place across the plasma membrane. The next কথা to অকণমান পানী খাই লৈছো মই নেক্সট কথাটো হৈছে probably তোমালোকক মই সেল ওয়ালৰ কথাও পাতিছো তাৰমানে সেল দা ইউনিট অফ লাইফ নামৰ যেটো চেপ্টাৰ আছে আৰু সেই চেপ্টাৰটোৰ প্ৰায় প্ৰতিটো পইণ্ট মই ফোকাস কৰিবলৈ চেষ্টা কৰিছো আমি সেল ওয়ালৰ কথা ইয়াৰ আগৰ দিনা কৈছিলো যে সেল ওয়াল মানে এতিয়া ধৰা প্লেন সেলতো সেল ওয়াল থাকে এনিমেল সেলতো সেল ওয়াল থাকে আমি ব্যাকটেৰিয়াল যেটো সেল আছে ব্যাকটেৰিয়াল সেলতো সেল ওয়াল আছে ইয়াৰ আগৰ ক্লাছত মোক আৰিফে সুধিছিল আৰিফ হুসেনে সুধিছিল যে what is the similarity in between the prokaryotic cell as well as eukaryotic cell if we go towards the eukaryotic plant cell as well as prokaryotic cell আমি prokaryotic cell এটা তুমি মগজলৈ আনা প্ৰকোষ কেন্দ্ৰীয় কোষ এটা আৰু সংকোষ কেন্দ্ৰীয় কোষ এটা তুমি মগজলৈ আনা আৰু এই দুয়োটা কোষতে আসলতে সেল মেমব্ৰেন পোৱা যায় তোমালোকে নিশ্চয় মনত আছে prokaryotic cellৰ আমি যেতিয়া ছবি আঁকিছিলো আৰু সেই প্ৰকোষ কেন্দ্ৰীয় কোষত সেল ওয়ালৰ ভিতৰৰ ফালে সেল মেমব্ৰেন আছিল আৰু ইউক্যাৰিওটিক সেলতো তোমালোকে পাইছা ইউক্যাৰিওটিক বেসিক্যালি ইন ৰিগাৰ্ড এনিমেল সেল এনিমেলৰ সেলৰ ক্ষেত্ৰত তোমালোকে পাইছা যে ইউক্যাৰিওটিক এনিমেল সেলৰ ক্ষেত্ৰত সেল ওয়াল নাথাকে সেল মেমব্ৰেন থাকে বাট ইফ উই গো টুৱাৰ্ডছ দা প্ল্যান্ট সেল আমি যদি ইউক্যাৰিওটিক প্ল্যান্ট সেলৰ কথা বিবেচনা কৰো তেতিয়া প্ল্যান্ট সেলত তোমালোকে বাহিৰৰ ফালে সেল ওয়াল পাইছা আৰু ইন বিটুইন দা মানে টুৱাৰ্ডছ দা মানে ইনসাইড দা cell wall cell membrane is also available গৰে cell wall plant cellৰ ক্ষেত্ৰত cell wall to cellulose দ্বাৰা গঠিত কাইটিনৰ কাইটিন আকো তোমাৰ যদি ফাঞ্জাইৰ আমি cell wallৰ কথা পাতো ফাঞ্জাইৰ ক্ষেত্ৰত cell wall to আকো কাইটিনৰ দ্বাৰা গঠিত এনেদৰে cell wallৰ কথা তোমালোকে পঢ়ি চাবা আমি এতিয়া cilia আৰু ফ্লেজেলাৰ কথা অকনমান ক'ব আছে এই চেপ্টাৰটোত বাকি ৰৈ আছে এতিয়া cilia আৰু ফ্লেজেলা after completion the chapter we are going to start the next chapter that would be cell cycle and cell division তোমালোকৰ বায়োমলিকুল নামৰ চেপ্টাৰ এটা আছে ইয়াৰ ঠিক পৰৱৰ্তী চেপ্টাৰ আৰু সেই বায়োমলিকুল নামৰ চেপ্টাৰটো তোমালোকৰ বৰখা মেমে শিকাব তেওঁ খুব এক্সেলেন্ট এই চেপ্টাৰটো শিকায় এই চেপ্টাৰটো তেখেতে শিকাব তাৰ পৰৱৰ্তী যেটো আমাৰ চেপ্টাৰ আছে cell cycle and cell division মই আজি হেতু আৰম্ভ কৰিম এটা আমি cilia আৰু ফ্লেজেলাৰ কথাটো যদি পাতো cilia and flagella তোমালোকে মনত ৰাখিবা cilia and flagella both are cellular organelle those are nothing but the outgrowth of the cell তোমালোকে পাইছা ciliated protozoar কথা আৰু ciliated protozoar example হিচাপে তোমালোকে প্যাৰামেচিয়াম নিশ্চয় মনত আছে আৰু ফ্লেজেলেটেড protozoa হিচাপে তোমালোকৰ নিশ্চয় মনত আছে ট্ৰাইপেনোসোমা এতিয়া cilia flagella প্ৰথম কথা দুয়োটা সেলুলাৰ অৰ্গানেলি আৰু cilia flagella দুয়োটা বেসিক্যালি they are associated with the they deals with the locomotion of the cell cellor locomotionৰ লগত cilia আৰু flagella জড়িত হৈ আছে the plasma membrane that is surrounding abroad the cilia or flagella that is called there is actually plasma membrane surrounding the cilia as well as flagella but the core region of the cilia as well as flagella is called axonymy মনত ৰাখিবা axonymy the core region তোমালোকৰ যদি এই মুহূৰ্তত সেন্ট্ৰোজমৰ সেন্ট্ৰিওললৈ মনত পৰে আৰু সেই সেন্ট্ৰিওলত তোমালোকে 9 numbers of triplet unit পাইছিলা আৰু if we go towards the inner region of the cilia as well as flagella that is known as axonymy that having
9 numbers of doublet tubules. তা মানে কি তোমালোকে ইয়াৰ যদি আমি স্ট্ৰাকচাৰটো চাও তেতিয়া হলে cilia আৰু ফ্লেজেলাৰ যদি আমি স্ট্ৰাকচাৰটো চাও এনেকুৱা ডাবল ও এককৰ দ্বাৰা গঠিত এনেদৰে 9টা মই গোটেইখিনি নাকো 9টা ইউনিট পোৱা যায় আৰু ইয়াৰ ভিতৰত কিন্তু দুটা ইউনিট পোৱা যায় তোমালোকৰ probably you can remember that the inner structure of the centriole that having 9 plus 0 manner that 9টা ইউনিট আছিল surrounding the centriole the inner region the interior region is called hub which lacking the tubulin protein that's why that was 9 plus 0 manner arrangement but here if we go towards the axonomy of the cilia then you will get 9 plus 2 manner arrangement ইয়াতে 9টা ইউনিট পাবা আৰু সেই 9টা ইউনিট হৈছে doublet units double আছে doublet units as well as the inner region 9 plus 2 এটো 9 plus 2 arrangement বুলি কোৱা হয় তোমালোকক cilia আৰু flagella basically মই locomotory organ বুলি কলো cellular organelle বুলি কলো আৰু cilia বিলাক মানে short বুলি কব ভাল পাম আৰু flagella বিলাক whip-like structure আমি prokaryotic cellৰ তোমালোকক flagella তো মই আকি দিছিলো নাই মনত নাই কিন্তু prokaryotic bacterial cellৰ আমি prokaryotic bacterial যেটো cell আছিলে আৰু সেই bacterial cellত হয়তো তোমালোক flagella তো আকিবলৈ ৰৈ যাব পাৰে এটা তোমালোকৰ মান চাই লবাচোন এনেকুৱা এটা flagella আছে ইয়াতে তো তোমাৰ এটো আছে নিউক্লিয়ইড প্লাজমিড আছে রাইবোজম আছে এই যেটো prokaryotic cell in this prokaryotic cell this is the flagella আৰু প্যাৰামেচিয়ামত তোমালোকৰ নিশ্চয় মনত আছে প্যাৰামেচিয়ামৰ স্ট্ৰাকচাৰটো তোমালোকে যদি যেটা দেখিবলৈ পাবা গম পাবা তাত কিছুমান cilia small outgrowth আছে that is concerned with the locomotion of the paramecium আৰু হেতু আছিল cilia ওৰে cilia আৰু flagellaৰ বিষয়ে মই এইখিনি কথাই কম এতিয়া মোটামুটি চেপ্টাৰটো শেষ so dear students we are going to complete this chapter probably we have focused everything that is available in the chapter now we are going to start another chapter that is the 10th number chapter of the total 22 numbers of chapter that belongs to first year biology আমি আজি এতিয়া নতুন চেপ্টাৰ এটা আৰম্ভ কৰিম কিন্তু এটা কথা মই স্পষ্টকৈ কও যে অলৰেডি তোমালোকক সেল দা ইউনিট অফ লাইফ নামৰ চেপ্টাৰটোৰ আমি মেটেৰিয়েল খিনিও দি আছো আৰু সেই মেটেৰিয়েল খিনি একেবাৰে শেষ পৰ্যায় এটা পোৱা নাই এই মুহূৰ্তলৈকে নিশ্চয় গতিকে আমি আজি পুনৰ মেটেৰিয়েল দিম আৰু ইয়াৰ পিছৰ দিনা হয়তো মেটেৰিয়েল দিবলগীয়া হ'ব পাৰে বাট আমি কিন্তু এই চেপ্টাৰটো আৰম্ভ কৰি দিবলৈ এতিয়া ভাল পাম that is cell cycle and cell division that is the 10th number chapter of the total 22 numbers of chapter cell cycle and cell division cell cycle and cell division অসমীয়াত কোক চক্ৰ আৰু কোক বিভাজন বুলি কয় কোক বিভাজন it is a very significant as well as interesting chapter আমি প্ৰত্যেককে আমি আমাৰ মাৰ শৰীৰৰ ফিমেল ৰিপ্ৰডাক্টিভ সিস্টেমৰ ফেলোপিয়ান টিউবৰ এম্পুলা ইষ্টমাস জংশনত আমি এটা জাইগোট হিচাপে জীৱনৰ জাৰ্নি আৰম্ভ কৰিছিল এই কথা মই আগতেও কৈছো আমি প্ৰত্যেককে মই মোৰ দেউতাৰ পৰা 23 নাম্বাৰছ ক্ৰোমোজোম পাইছিলো বাই মিন্স অফ গেমেট মই মোৰ মাৰ পৰা 23 নাম্বাৰছ অফ ক্ৰোমোজোম পাইছিলো বাই মিন্স অফ গেমেট so ultimately we have initiated ourselves in that specific location that is the ampulla isthmus junction of the fallopian tube or oviduct of the female reproductive system of our mother গটিকে সেই যে আমি এটা যোজন কোষ হিচাপে জীৱনটো আৰম্ভ কৰিছিলো সেই যোজন কোষৰ পৰাই আমি এটা এমব্ৰায়ো আৰু পৰৱৰ্তী সময়ত এটা ফিটাস এমব্ৰায়ো মানে ভ্ৰূণ আৰু ফিটাস মানে গৰ্ভস্থ সন্তানলৈ ৰূপান্তৰিত হৈছিল আৰু আফটাৰ ৰিচিং দা
9 months as well as a few days ডেলিভাৰী হৈছিল পাৰ্টুৰেশ্যন হৈছিল আমি পৃথিৱীলৈ আহিছিলোঁ আৰু আমি হৈছো ভিভিপেৰাছ জৰায়ুছ we are viviparous it is the most important it is the vital characteristics of a mammalia ওতে আমি এটা সেল হিচাপে জীৱনৰ জাৰ্নি আৰম্ভ কৰিছিলোঁ আৰু সেই সেলৰ পৰা মাইটোসিস প্ৰক্ৰিয়াৰে সেল ডিভিজন হৈ আমি মানুহৰ আকৃতি লৈছিলোঁ আমাৰ জন্ম হৈছিল আৰু গোটেই জীৱন জুৰি আমাৰ সেল ডিভিজন চলি আছে আমাৰ চেপ্টাৰটোৰ নাম হৈছে সেল সাইকেল এণ্ড সেল ডিভিজন before going through the chapter how we can correlate the term cell cycle as well as cell division আমি চেপ্টাৰটোত সমাই যোৱাৰ আগে আমি কেনেদৰে কোষ চক্ৰ আৰু কোষ বিভাজনৰ সম্পৰ্কটো কেনেদৰে তোমালোকক বুজাম সেল সাইকেল মানে কি জানানে সেল সাইকেল means the sequence of events by which a cell duplicate its genome that is followed by development of the different types of cellular organelle and eventually transform the cell into the two cell that is the cell cycle কোষ চক্ৰ মানে কি জানানে এটা কোষ জন্মি তাৰ আভ্যন্তৰীণ বিকাশ হোৱাৰ পিছত সেলটো জন্ম হল আভ্যন্তৰীণ বিকাশ মানে তাৰ ভিতৰত ইন্টেৰিয়ৰ ৰিজিয়নত যিবিলাক সেলুলাৰ অৰ্গেনেলি আছে সেই অৰ্গেনেলি বিলাক ডেভেলপ হল হৈ পেলাই সেই সেলটো আলটিমেটলি দুটা সেললৈ ৰূপান্তৰিত হল আৰু এই কথাটোকে সেল সাইকেল বুলি কোৱা হয় hence I would like to say that cell division is nothing but a phase of cell cycle কোষ চক্ৰৰ মাজত কোষ বিভাজন সোমাই আছে মনত ৰাখিবা কোষ চক্ৰৰ ভিতৰত কোষ বিভাজন সোমাই আছে cell division is nothing but a part of the cell cycle cell cycle deals with the sequence of events which ultimately deals with the development of all cellular organelle along with the genetic material that is located in the nucleus and eventually result in the formation of the two cell that is the cell cycle কোষ এটাৰ অভ্যন্তৰত থকা কোষ যেটো কোষ কেন্দ্ৰৰ ভিতৰত নিউক্লিয়াস কোষ কেন্দ্ৰৰ ভিতৰত যেটো ডিএনএ আছে বা জেনেটিক মেটেৰিয়েল আছে তাৰ ডুপ্লিকেশন হ'ব কি ডাবল হ'ব আৰু তাক আৱৰি যিবিলাক সেলুলাৰ অৰ্গেনেলি আছে সেইবিলাকৰ বিকাশ হ'ব আৰু ইয়াৰ পৰৱৰ্তী সময়ত গোটেই সেলটোৱে দুটা সেললৈ ৰূপান্তৰিত হোৱা গোটেই ফেনোমেননটোকে সেল সাইকেল বুলি কোৱা হয় গতি তোমালোকে নিশ্চয় বুজি পাইছা সেল ডিভিজন ইজ এ ফেজ অফ সেল সাইকেল এতিয়া কথা প্ৰথমতে আমি সেল সাইকেলৰ কথাটো অকণমান ক'লৈ তোমালোকক সেল সাইকেল নামৰ ঘটনাটো আমি যদি ফোকাস কৰোঁ সেল সাইকেল তোমাক কৈছিলোঁ মই যে সেল সাইকেল নামৰ গোটেই ঘটনাটো দুটা স্তৰত বিভক্ত হৈ আছে এটা আছে ইন্টাৰফেজ আৰু এটা এমফেজ সেল সাইকেলত এই কথাটো মই স্পষ্টভাৱে কৈছোঁ যে সেল সাইকেলৰ প্ৰথম কথাটো হৈছে ইন্টেৰিয়ৰ ডেভেলপমেন্ট অফ দা সেল আৰু দুই নম্বৰটো কথাটো হৈছে সেল ডিভিজন অফ দা সেল মই যেতিয়া সেল সাইকেলৰ বিষয়ে তোমালোকক কৈছিলোঁ প্ৰথমতে কৈছিলোঁ যে সেলৰ আভ্যন্তৰীণ বিকাশ হ'ব লাগিব সেলৰ মাজত থকা নিউক্লিয়াছৰ ভিতৰত থকা ক্ৰমোজমখিনিৰ ডুপ্লিকেশন হ'ব লাগিব ডাবল হ'ব লাগিব আৰু তাৰ ভিতৰত থকা সেলুলাৰ অৰ্গেনেলি বিলাকৰ বিকাশ হ'ব লাগিব মাইটোকন্ড্ৰিয়াৰ কথা কোৱা গোলগী বডিৰ কথা কোৱা ৰাইবোজমৰ কথা কোৱা এইবিলাকৰ বিকাশ হ'ব লাগিব আৰু অটোমেটিক্যালি ইট ট্ৰান্সফৰ্ম টু সেল আৰু এই বস্তুটো এনেদৰে ক'ব লাগিব ইন্টাৰফেজ আৰু এমফেজ ইন্টাৰফেজ মিন্স the interior development of the cell এটা আমি ইন্টাৰফেজটো যদি আমি ফোকাস কৰোঁ ইন্টাৰফেজ তোমালোকে মনত ৰাখিবা যে in regard human cell the tenure of the cell cycle of the human cell is about approx 24 hours whereas the
the tenure of the bacterial cell, that is 20 to 30 minutes. গতিকে মানুহৰ হিউম্যান সেল এটাৰ সেল সাইকেলত যেহেতু 24 ঘণ্টা সময় লাগে আৰু এই 24 ঘণ্টা সময়ৰ 95% time would be required for interphase. That's why the interphase, this significant phase comprises by number 1 G1 phase, number 2 S phase, number 2 G2 phase. এই তিনটা স্টোর করব interphase plus M phase altogether known as cell cycle. এই কথাটা কইছো মই আৰু interphase comprises by G1 S G2, that is followed by M phase. আমি cell cycle এটা আঁকিবলৈ চেষ্টা কৰিছো this is the G1 but gap 1 বুলি কয় next one will be S phase, that is the synthetic phase, সংশ্লেষণ স্তৰ তাৰ পিছতো হৈছে G2 ইয়াক gap 2 বুলি কয় gap 2 অসমীয়াটো G2 এ হ'ব এটো অসমীয়াটো G1 এ হ'ব G1 এটো সংশ্লেষণ স্তৰ এটো G2 gap 2 আৰু এটো হৈছে M phase আৰু this is the most significant phase, that is xenon phase, that is also known as quiescent phase. আমি cell cycle and cell division chapter to আৰম্ভ কৰিছো আমি অলৰেডি কৈছো যে cell division is a part of cell cycle আৰু এই cell cycle to basically দুটা ভাগত বিভক্ত এটা interphase এটা M phase. Interphase comprises by G1 as G2, that is followed by M phase or mitotic phase, which involve prophase, metaphase, anaphase and telophase, that is followed by xenon phase. Etia what will be the phenomenon that takes place in G1 phase? G1 phase কি হয় বাৰু? In G1 phase, number 1, different types of cellular organelle, that is mitochondria, Golgi body, ribosome, এই সকলোবিলাক সৃষ্টি হয় development of the mitochondria, Golgi body, ribosome এই সকলোবিলাক cellular organelle সৃষ্টি হয় G1 phase. That is followed by S phase. S phase কি হয়? সংশ্লেষণ স্তৰ. S phase involve the replication of DNA. S phase দুটা ঘটনা সম্পন্ন হয় প্ৰথম কথা DNA অনুকৃত্যায়ন হয় DNA অনুকৃত্যায়ন মানে এটা DNA অণুৰ পৰা দুটা DNA অণু সৃষ্টি হোৱা ঘটনাটো DNA অনুকৃত্যায়ন আৰু DNA অনুকৃত্যায়নৰ উপৰিও এই স্তৰত আকৌ হিষ্টন প্ৰোটিন ফৰ্মেশন হয় তোমালোকক মই কৈছিলো নহয় সেলৰ মাজত থকা নিউক্লিয়াছৰ ভিতৰত থকা ক্ৰোমোজোম ক্ৰোমেটিনৰ দ্বাৰা তৈয়াৰী আৰু এই ক্ৰোমেটিন নিউক্লিক এসিড আৰু প্ৰোটিনৰ সমষ্টি গতিকে হিষ্টন প্ৰোটিন তৈয়াৰ হয় S phase. তাৰপিছত আমাৰ থাকে G2 phase. G2 phase কি বুলি কোৱা হয়? gap 2 phase বুলি কোৱা হয় আৰু gap 2 phase বেসিক্যালি স্পিন্ডল ফৰ্মেশন টেক্স প্লেস. স্পিন্ডল কি বস্তু? সেন্ট্ৰোজম কি? সেন্ট্ৰিউল কি? এই গোটেই কথাটো এই চ্যাপ্টারটো বহুত ক্লিয়ার হ'ব. There is a very internal, very significant interrelationship in between the first chapter of this unit along with the third chapter of this unit. আৰু এই কাৰণে মই cell unit of life or cell cycle and cell division শিকাইছো. গতিকে G2 phase mitotic spindle formation takes place. M phase মানে কি জানানে? M phase মানে ইয়াতে কেইবাটাও ঘটনা সম্পন্ন হয় prophase, metaphase, anaphase, telophase. এটো হৈছে prophase, এটো metaphase, এটো anaphase, telophase. মানে ইয়াত গোটেই G1 ৰ পৰা G2 লৈকে সেলটোৰ ইন্টেৰিয়ৰ ডেভেলপমেন্ট হ'ল বুজি পালানে সেলৰ ভিতৰত থকা কোষেনৰ ভিতৰত থকা DNA খিনি ডাবল হ'ল সেলুলাৰ অৰ্গানেল বিলাকৰ বিকাশ হ'ল বুজি পালানে স্পিন্ডল ফৰ্মেশন হ'ল আৰু অলগতে সেলটো দুটা স্তৰলৈ ৰূপান্তৰিত হ'ল দুটা সেললৈ ৰূপান্তৰিত হ'ল গতিকে this is the M phase M phase বুলি কোৱা হয় এটা তোমালোকে if we go towards the xenon phase what is the significance of xenon phase? Xenon phase er বিষয়ে পৰীক্ষা আহি থাকে
What is the significance of xenon phase? আজি মই ক্লাছটো কৰি থাকাত অকণমান গৰম পাইছোঁ, গতিকে তোমালোক বহু কথাই মই খুব স্পষ্টকৈ আজি হয়তো ফ'কাছ কৰিব পৰা নাই, কিন্তু আমি ইয়াৰ পৰৱৰ্তী ক্লাছত এগেইন আই উড লাইক টু ৰিপিট আগেইন আই উড লাইক টু ৰিটাৰেট all the phenomenon that is being discussed today. এতিয়া চোৱা আমি জিনত দফাৰ কথা কৈ আছোঁ. জিনত phase, it is the most significant phase of the cell cycle. It is called resting phase. It is also known as the quiescent phase. Quiescent phase. কেতিয়াবা কিছুমান সেল, as for example আমি যদি হাৰ্টৰ সেলৰ কথা কওঁ বা কিছুমান অৰ্গেনৰ সেল, যেতিয়া if not necessary that does not undergo towards the cell division, যদি প্ৰয়োজন নহয় cell division হলে নাযায়. So xenon phase refers to that significant phase where the cell is metabolically active but it does not enter towards the G1. গেপনৰ ফালে নাযায়, তাৰমানে ৰৈ থাকে সেলটো. কেতিয়াবা সেল সাইকেলটো কিছু সময়ৰ কাৰণে ৰৈ থাকে, ষ্টেগনেন্ট হৈ থাকে, আৰু জিনত ফেজটোৱে সেই গুৰুত্বপূৰ্ণ দশাটো য'ত বিপাকীয় ক্ৰিয়াটো সেলটোৰ ঠিকেই চলি থাকে, কিন্তু সি G1 স্তৰত নোসোমায়, কাৰণ G1 স্তৰত সোমোৱাৰ লগে লগে তোমালোকে চাবা সি আকৌ S ফেজ পাব, G2 পাব, তাৰপিছত M ফেজ পাব. গতিকে মেটাবলিকেলি এক্টিভ বাট ইট ডাজ নট আণ্ডাৰগো টুৱাৰ্ডছ দ্য সেল সাইকেল. আৰু ডেট সিগনিফিকেণ্ট ফেজ where the cell is metabolically active but it does not proceed towards the cell cycle, towards the G1 phase, that is called xenon phase. মনত ৰাখিবা. এতিয়া আমি নেক্সট মাইটোসিস আৰু মিয়োসিসৰ কথা অকণমান পাতিব লাগিব. সেল ডিভিজন মানে তোমালোকে সৰুৰ পৰাই পাইছা, এমাইটোসিস সেল ডিভিজন that basically takes place in case of lower categories organism. আমি এতিয়া জানিব লাগিব বেসিক্যালি এই চ্যাপ্টাৰটোৱে ফোকাস কৰিছে, এই চ্যাপ্টাৰটোত তিনিটা পইণ্ট আছে মাত্ৰ. এই চ্যাপ্টাৰটো এটা যথেষ্ট ইজি শৰ্ট চ্যাপ্টাৰ, ইয়াতে মাত্ৰ তিনিটা সিগনিফিকেন্ট পইণ্ট আছে. এটা হৈছে সেল সাইকেল, যেটো বিষয়ে তোমালোকক মই অলৰেডি ক'লো আৰু নেক্সট ফোকাস কৰিম. 2 নম্বৰটো হৈছে মাইটোসিস আৰু নেক্সট ওয়ান ইজ মিয়োসিস. এই তিনিটা পইণ্টৰ বিষয়ে যদি স্পষ্টকৈ বুজি পোৱা তেতিয়াহ'লে তোমাৰ চ্যাপ্টাৰটো ফিনিশড হৈছে. সেল সাইকেলৰ কথা মই ক'লো অলৰেডি, আৰু অকণমান ৰিপিট কৰিম দৰকাৰ হ'লে. এতিয়া মাইটোসিস আৰু মিয়োসিসৰ বিষয়ে অকণমান ক'বলৈ ভাল পাম. আমি যদি মাইটোসিস সেল ডিভিজনৰ কথা পাতোঁ, যাৰ অন্য এটা নাম মাইটোটিক সেল ডিভিজন, যাৰ অন্য এটা নাম কি জানানে, সোমেটিক সেল ডিভিজন, আৰু ইয়াৰ অন্য এটা নাম কি জানানে, ইকুৱেশ্যনেল ডিভিজন. ইকুৱেশ্যনেল ডিভিজন এই চাৰি ধৰণে জানা যায় মাইটোসিস সেল ডিভিজন. আমি প্ৰথমতে মাইটোসিস সেল ডিভিজনৰ বিষয়ে অকণমান ক'ব খুজিছোঁ, যাক দেহকোষ বিভাজন বুলি জনা যায়, যাক দৈহিক কোষ বিভাজন বুলি জনা যায়, আৰু যাৰ অন্য এটা নাম সমীকৰণ বিভাজন. তোমালোকে জানিবা যে আমি যে জাইগোট হিচাপে আমাৰ জীৱন আৰম্ভ কৰিছিলোঁ, আৰু সেই জাইগোটটো হোৱাৰ পিছত আজিলৈকে মোৰ যিটো সেল ডিভিজন চলি আছে নৰ্মেলি সোমেটিক গ্ৰোথৰ কাৰণে, মাইটোসিস সেল ডিভিজন ৰিজাল্টছ ইন সোমেটিক গ্ৰোথ. আমাৰ শৰীৰৰ বৃদ্ধিৰ লগত মাইটোসিস কোষ বিভাজন জড়িত. সেই যে জাইগোট হিচাপে জীৱন আৰম্ভ কৰাৰ পৰা আজিলৈকে যে আমাৰ সেল ডিভিজন চলিয়ে যে আছে, দ্যাট ইজ দ্য মাইটোটিক সেল ডিভিজন. মাইটোটিক সেল ডিভিজন ৰিজাল্টছ ইন সোমেটিক গ্ৰোথ. আৰু ইয়াক এই কাৰণে দৈহিক কোষ বিভাজন বুলি কোৱা হয় যে দেহৰ বৃদ্ধি মাইটোসিস কোষ বিভাজনৰ কাৰণে হয়, শৰীৰৰ বৃদ্ধি মাইটোসিস কোষ বিভাজনৰ কাৰণে হয়. লগতে ইয়াক সমীকৰণ বিভাজন এই কাৰণে কোৱা হয় যে এটা সেলৰ পৰা যেতিয়া নতুন সেল দুটা তৈয়াৰ হ'ব, আৰু সেই প্ৰজেনি সেল দুটা, সেই সেল দুটাৰ যিটো জেনেটিক কমপ্লিমেণ্ট সেইটো পেৰেণ্টছৰ দৰে হ'ব একে. তাৰমানে মাইটোটিক সেল ডিভিজন results in the production of those cells which ultimately having identical chromosome along with their parental cell. That's why mitotic cell division is called equational division. সমীকৰণ বিভাজন বুলি কোৱা হয় যে এটা সেলৰ পৰা যি দুটা নতুন সেল সৃষ্টি হ'ব, আৰু সেই নতুন সেল দুটা যাক প্ৰজেনি বুলি ক'ব পাৰি, যাক অফস্প্ৰিং বুলি ক'ব পাৰি,
তাৰ যেটো জেনেটিক কনস্টিটিউশন তাৰ যেটো জেনেটিক ক্ৰোমোজোমেল কমপ্লিমেন্ট হেতু পেৰেন্টছৰ দৰে হুবহু একে আৰু সেইকাৰণে ইকুৱেশ্যন ডিভিজন বুলি কোৱা হয় মাইটোটিক সেল ডিভিজন বেসিক্যালি চাৰিটা ভাগত বিভক্ত এটা আছে প্ৰফেজ যাক আইড্যস্তৰ বুলি জনা যায় নাম্বাৰ 2 মেটাফেজ মধ্যস্তৰ বুলি কয় নাম্বাৰ 3 এনাফেজ আইড্যস্তৰ মধ্যস্তৰ উপায়ন্তস্তৰ বুলি কোৱা হয় মনত পাইছা আৰু এটা আছে টিলোফেজ হৈছে এটো অন্তস্তৰ আইড্যস্তৰ মধ্যস্তৰ উপায়ন্তস্তৰ অন্তস্তৰ প্ৰফেজ মেটাফেজ এনাফেজ টিলোফেজ ইয়াৰ পিছত অকণমান মই তোমালোকক মিয়োটিক সেল ডিভিজনৰ কথা কৈ পেলাই আজি চেপ্টাৰটো শেষ কৰিম এতিয়া আমি যদি মিয়োটিক সেল ডিভিজনৰ যদি কথা পাতো আৰু তোমালোক স্পষ্টকৈ এটা কথা কৈ থৈ দিও মই যে এই চেপ্টাৰটো আমাৰ পৰীক্ষা নাই তোমালোকে গম পাইছা যে আমাৰ ইমিডিয়েটলি 24 ৰ পৰা পৰীক্ষা হোৱা কথা very soon we would like to convey the routine also যদি অফলাইন ক্লাস ইমিডিয়েটলি হয় তেতিয়া কথাটো হয়তো রিথিংকিং কৰিব লগা হ'ব পাৰে যদি 20 তাৰিখৰ পৰা ধৰি লোৱা 20 তাৰিখৰ পৰা যদি অনলাইন ক্লাস হয় অফলাইন ক্লাস হয় কিন্তু 20 তাৰিখৰ পৰা যদি অফলাইন ক্লাস নহয় শেষৰ ফালে হয় তেতিয়াহলে আমাৰ এক্সামটো সঠিক সময়তে হ'ব আমাৰ 24 ৰ পৰা পৰীক্ষা হোৱাৰ কাৰণে আমি ৰুটিন বনাইছো অলৰেডি very soon I would like to convey that meiotic cell division meiotic cell division অসমীয়াত মিয়োসিস বিভাজন বুলি কয় meiotic cell division মিয়োসিস বুলি ক'ব পাৰি মানে তোমালোকৰ যদি উল্টা পাল্টা নালাগে মাইটোসিস meiotic meiosis reduction cell division equational division somatic cell division স্পষ্ট হ'ব লাগিব ক্লিয়াৰ হ'ব লাগিব meiotic cell division অন্যতম meiosis cell division ইয়াৰ অন্যতম হ'ব পাৰে reduction cell division মানে কথাটো এনেকুৱা যে আমি যোজনক হিচাপে জীৱন আৰম্ভ কৰিলো আৰু আজি তাৰিখলৈকে মোৰ শৰীৰত সেল ডিভিজন চলি আছে এটো মাইটোসিস কিন্তু এই যে মই যোজনক হিচাপে জীৱন আৰম্ভ কৰিছিলো তাৰ কাৰণে মোৰ দেউতাৰ পৰা যেটো গেমেট আহিছিল যাক স্পাৰ্ম বুলি কোৱা হয় এই স্পাৰ্মটো মেলৰ শৰীৰত থকা মেল ৰিপ্ৰডাক্টিভ সিস্টেমত থকা টেস্টিছৰ ভিতৰত থকা সেমিনিফেৰাছ টিবিউলৰ ভিতৰত মিয়োটিক সেল ডিভিজনৰ দ্বাৰা সৃষ্টি হৈছে মই জীৱন আৰম্ভ কৰিবলৈ যেটো ফিমেল গেমেট মোৰ মাৰ পৰা আহিছিল যাক আচলতে সেকেন্ডাৰী উসাইট বুলি জনা যায় আৰু সেই সেকেন্ডাৰী উসাইটটো মাৰ শৰীৰত অভেৰীৰ ভিতৰত 12 ৰ পৰা 14 দিনৰ ভিতৰত প্ৰায় by means of meiotic cell division that is called ovulation সৃষ্টি হৈছে গতিকে মনত ৰাখিবা meiotic cell division basically takes place at the time of gamete formation at the time of the generation of the germ cell basically meiotic cell division takes place meiosis অবিভাজন জননক সৃষ্টি হোৱাৰ সময়ত হয় যি জননক লগ লাগি যোজনক হিচাপে আমি জীৱন আৰম্ভ কৰিছিলো সেই জননক দুটা মা আৰু দেউতাকৰ শৰীৰত সৃষ্টি হ'বলগীয়া হ'লে যৌন প্ৰজনন কৰা জীৱৰ ক্ষেত্ৰত meiosis cell division হয় why it is called reduction cell division as because the chromosomes number become reduced meiotic cell division results in the production of those germ cell those gametes that is called sex cell which having half number of chromosome with their parental cell জোৰ পৰা সৃষ্টি হয় তাৰ ক্ৰমোজম সংখ্যা টুৱাইছে মই মানুহৰ কথা কৈছো কিন্তু যেটো সৃষ্টি হয় গেমেট তাৰ ক্ৰমোজম সংখ্যা গতিকে মিয়োটিক সেল ডিভিজন বুলি ক'লে আকৌ ফাৰ্স্ট মিয়োটিক সেকেন্ড মিয়োটিক ফাৰ্স্ট মিয়োটিক বুলি ক'লে প্ৰফেজন মেটাফেজন এনাফেজন টিলোফেজন সেকেন্ড মিয়োটিক বুলি ক'লে প্ৰফেজ টু মেটাফেজ টু এনাফেজ টু টিলোফেজ টু প্ৰফেজ 1 that is the significant that is the very long process which deals with the লেপটোটিন জাইগোটিন পেকিটিন ডিপ্লোটিন ডাইকাইনেসিস ইয়াৰ অসমীয়া কৰিব নোৱাৰি লেপটোটিনটো অসমীয়াটো লেপটোটিন বুলি কোৱা হয় জাইগোটিনক অসমীয়াত জাইগোটিন বুলি কোৱা হয় পেকিটিনক অসমীয়াত পেকিটিন বুলি কোৱা হয় লেপটোটিন জাইগোটিন পেকিটিন ডিপ্লোটিন আৰু ডাইকাইনেসিস ক্লাছৰ প্ৰথম অকণমান ইনডিস্টিংক্ট হ'ব পাৰে আমি পৰৱৰ্তী ক্লাছত আমি অকণমান আকৌ এইখিনি বস্তু ৰিভাইজ কৰিম মানে ৰুমটো অকণমান গৰম আছিলে ফ্যানটো দিব নোৱাৰি মানে সাউন্ডটো ঠিক ধৰণে না যায়
প্ৰথম ক্লাছটো অকণমান ই হ'ব পাৰে প্ৰথম চোৱা আমি নেক্সট দিনা আকৌ অকণমান ৰিপিট কৰিম তোমালোকে পঢ়ি থাকা এই চেপ্টাৰটোৰ আমাৰ পৰীক্ষাত নাহে অকল মই শিকোৱা চেল নামৰ চেপ্টাৰটোৰ পৰা পৰীক্ষা তোমালোকৰ আহিব মই আশা কৰিছোঁ 24ৰ পৰাই পৰীক্ষা হ'ব কাৰণ অফলাইন ক্লাছটো কিবা কাৰণত দেৰিও হ'ব পাৰে ঠিক আছে থেংক ইউ সো মাচ